চহতৰ সংখ্যক স্বাধীনতা দিবসলৈ মাজত মাথো দুটা দিন সমগ্র ৰাজ্যতে স্বাধীনতা দিবস উপলক্ষে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে কাজিৰঙা ৰাজপথটো নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে বুকাখাত আৰক্ষীয়ে কটকটীয়া কৰিছে নিৰাপত্তা ব্যৱস্থা কাজিৰঙাৰ আগলৈকে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিখন গাড়ী তন্নতন্নকৈ পৰীক্ষা কৰিছে আৰক্ষীয়ে উজনি অসমৰ পৰা অহা প্ৰতিখন গাড়ীৰ ডিকিৰ পৰা আৰম্ভ কৰি সকলো নথিপত্ৰ পৰীক্ষা কৰিছে আৰক্ষীয়ে স্বাধীনতা দিবসত কোনো দুষ্কৃতিকাৰীয়ে যাতে কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সষ্টম হৈছে আৰক্ষী প্ৰশাসন আৰু আগবঢ়াইছো এই সন্দৰ্ভত কাজিৰঙাৰ পৰা বিতুপন বৰাৰ এক প্ৰতিবেদন হয় 74তম স্বাধীনতা দিবসলৈ মাত্ৰ দুটা দিন বাকী সমগ্ৰ ৰাজ্যত এতিয়া নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে মই আছো কাজিৰঙাৰ ৰাজপথত মই সামগ্ৰিক পৰিৱেশ দেখুৱাম কাজিৰঙাৰ যি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো আৰক্ষী প্ৰশাসনে বৰ্তমান যি নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে প্ৰতিখন উজনিৰ পৰা নামনি প্ৰতিখন গাড়ী তেওঁলোকে পৰীক্ষা তন্নতন্নকৈ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে এই বোকাখাত আৰক্ষীয়ে যি তন্নতন্নকৈ পৰীক্ষা কৰি আছে সমূহ গাড়ী যাতে কোনো দুষ্কৃতিকাৰীয়ে যি কোনো কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে তৎপৰ হৈ পৰিছে বোকাখাত আৰক্ষী যি আৰক্ষীৰ যি তৎপৰতা ক্ৰমাৎ বৃদ্ধি পাইছে স্বাধীনতা দিৱসৰ উপলক্ষে আৰু যি পূৰ্বতে দেখিবলৈ যায় কিছু কিছু স্থানত যেনেকৈ কুটাঘাত সংঘটিত হৈছিল তাৰ পৰা ৰক্ষা কৰিবৰ কাৰণে আৰক্ষী প্ৰশাসন বৰ্তমান দিনে নিশাই তৎপৰ হৈ পৰা পৰিলক্ষিত হৈছে মোৰ লগত আৰক্ষী বিষয়া আছে মই তেওঁলোকৰ ওচৰলৈ যাম আৰক্ষী বিষয়াসকলৰ লগত কথা পাতিম আচ্ছা আপোনাৰ ওচৰলৈ আহিছোঁ আচ্ছা যিহেতু নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে আগন্তুক যি স্বাধীনতা দিৱসৰ কাৰণে প্ৰাক্ষণত কি ক'ব এইখন আমাকতো ওপৰৱালা অফিচেতো আপোনাৰ চেকিঙত দিছে আমি চেকিঙেই কৰি আছোঁ আমাৰ কাম চেকিং কৰাই প্ৰতিখন গাড়ী পায়ে গাড়ী চেকিং আছে চব গাড়ী সৰু ডাঙৰ পায়ে চেকিং কৰি আছোঁ যিহেতু পূৰ্বতে দেখিবলৈ পোৱা যায় বিভিন্ন স্থানত কুটাঘাত সংঘটিত হয় দুষ্কৃতিকাৰীয়ে বিভিন্ন সামগ্ৰী কঢ়িয়াই নিয়া পৰিলক্ষিত হয় তেনেধৰণৰ কিবা ঘটনা হৈছে নেকি বা কিবা পাইছে নেকি এই নাই পোৱা আমি একো পোৱা নাই আমি এতিয়া বৰ্তমানলৈকে এতিয়া একো পোৱা নাই মই তাকে হয় নিশ্চয়কৈ মই দেখুৱাই আছোঁ এই সামগ্ৰিক দৃশ্য যে বোকাখাত আৰক্ষীয়ে ইতিমধ্যে প্ৰতিখন গাড়ীত তন্নতন্নকৈ পৰীক্ষা কৰি থকা পৰিলক্ষিত হৈছে উজনিৰ পৰা যি নামনি মই সকলো গাড়ী আচলতে পৰীক্ষা কৰি আছে যিহেতু সমগ্ৰ অসমতে বৰ্তমান যি পৰীক্ষা চলি আছে সকলো গাড়ীৰ নথি পত্ৰৰ পৰা আদি কৰি সকলো সামগ্ৰী তেওঁলোকে পৰীক্ষা কৰিছে ডিকিৰ পৰা ধৰি সকলো স্থানত তেওঁলোকে পৰীক্ষা কৰিবলগীয়া বাধ্য হৈছে কাৰণ পূৰ্বতে যিসমূহ কুটাঘাত সংঘটিত হৈছে সেই কুটাঘাতসমূহৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে ৰাজ্যবাসীক পৰিত্ৰাণ দিবৰ কাৰণে দিনে নিশাই এতিয়া আৰক্ষী প্ৰশাসন ব্যস্ত হৈ পৰিছে আমি জনাইছোঁ স্বাধীনতা দিৱসলৈ মাজত দুটা দিন বাকী কৰোণাৰ গণসংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ স্বাধীনতা দিৱস বিশেষ প্ৰস্তুতি নাই দৰং জিলা প্ৰশাসনৰ তথাপিও স্বাধীনতা দিৱস উপলক্ষে মঙলদৈ কছাৰী মৈদান সাজু কৰিছে দৰং জিলা প্ৰশাসনে CCTV সংস্থাপন কৰা হৈছে কছাৰী মৈদানত আটক ধুনীয়াকৈ সজাই তুলিছে কছাৰী মৈদান আনফালে পেৰেডৰ অনুশীলনত ব্যস্ত আৰক্ষীৰ লোক সামাজিক দূৰত্ব বজাই ৰাখি মুখত মাস্ক পৰিধান কৰি পেৰেডৰ অনুশীলন কৰিছে আৰক্ষীৰ লোকসকলে আনবাৰৰ দৰে এইবাৰো বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী স্কাউট গাইড NCCৰ ছাত্ৰ ছাত্ৰীসকলে পেৰেডত অংশগ্ৰহণ নকৰে স্বাধীনতা দিৱসৰ কাৰ্যসূচীত কম সংখ্যক লোকৰ উপস্থিতিৰ সামাজিক দূৰত্ব বজাই ৰাখি পালন কৰিবলৈ সাজু হৈছে দৰং জিলা প্ৰশাসন আৰু সন্দৰ্ভত আগবঢ়াইছো নৱজ্যোতি মহন্তৰ এক প্ৰতিবেদন নিশ্চয়কৈ দেশৰ ভিন্ন প্ৰান্তৰ লগতে মঙলৈ কাছাৰী মৈদানতো স্বাধীনতা দিৱসক লৈ ব্যাপক আয়োজন চলিছে ইতিমধ্যে পেৰেডৰ অনুশীলন কৰিছে আৰক্ষীসকলে স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ দুটা দিন থকাৰ সময়ত আমি দেখুৱাইছোঁ পেৰেডৰ অনুশীলনত ব্যস্ত আৰক্ষীসকল আৰু এইবাৰ যিহেতু যি কৰোণা মহামাৰীৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল স্কাউট গাইড বা NCCৰ যি দলসমূহ আছে এই দলসমূহ কিন্তু এইবাৰ এই পেৰেডত অংশগ্ৰহণ নকৰে কেৱল আৰক্ষী অৰ্ধসামৰিক লোক আৰু হোমগাৰ্ড এই লোকসকলে অংশগ্ৰহণ কৰিব এইবাৰ পেৰেড আমি দেখুৱাইছোঁ এয়া মঙলৈ কাছাৰী মৈদানৰ দৃশ্য আৰু ইতিমধ্যে অন্তিমবাৰৰ কাৰণে যে অনুশীলন কৰিছে পেৰেডৰ অনুশীলন কৰিছে আমি দেখুৱাইছোঁ আৰক্ষীসকল আছে মই কথা পৰিজন কৰিম দেখুৱাইছোঁ প্ৰথমতে কি ক'ব যিহেতু কিমানটা টীম আছে আপোনালোকৰ কিমানটা টীম আছে আপোনালোকৰ কিমানটা টীম আছে হয় আমি দৰং পুলিচ প্ৰশাসনৰ পৰা স্বাধীনতা দিৱসৰ প্ৰস্তুতি চলাই আছোঁ আমাৰ কাছাৰী মৈদানত আমি দৰং পুলিচ প্ৰশাসনৰ পৰা আমি প্ৰেক্টিছ কৰি আছোঁ 15 আগষ্টৰ কাৰণে
কুচকাওয়াজ অনুষ্ঠানের প্র্যাকটিস করে আছো। এবার মাস্ক পরিধান করবলগা হয়েছে, লগতে যে ধরনের আনগিবাড়ি হলে এনসিসি স্কাউট গাইড থাকে, এবার এবার এনসিসি স্কাউট গাইড আর কোনো কলেজের কোনো স্টুডেন্ট এবার অংশগ্রহণ নকরে, কারণ কোভিড মহামারীর প্রতি লক্ষ্য রাখি আমার পুলিশ প্রশাসনে অকল এটি অংশগ্রহণ করব। আর আমার পুলিশ প্রশাসনের প্রত্যেকজন মানুষে সোশ্যাল ডিস্টেন্স মেনটেন করেছে আর মাস্ক পরিধান করে পেডত কি দল থাকবে? আমার চারিটা দল থাকবে, আমার দুটো দং পুলিশ প্রশাসনের পর তিনটা আর হোমগার্ডের একটা পার্টি। এবার যে সাংস্কৃতিক অনুষ্ঠান সেবা না থাকে, সাংস্কৃতিক অনুষ্ঠান কোনো না থাকে, এই বর্জন করেছে কোভিড নাইন্টিনের মহামারীর কারণে এই বর্জন করা হয়েছে। এবার বিশেষকৈ আমি দেখছো আরক্ষী দল, আমি তাৰমানে উল্লেখ করেছো যেহেতু আন বছর দরে এই বছর যে স্বাধীনতা দিবস পালন করা, এই ধরনের এইবার স্বাধীনতা দিবস পালন করা নহব। এবার সামাজিক দূরত্ব বজায় রাখি মাস্ক পরিধান করে আরক্ষী লোকসকলে মার্চ পাস্টর অনুশীলন করেছে, পেরো অনুশীলন করেছে। আর স্বাধীনতা দিবসের দিনটো এইবার কিন্তু যে ধরনের আন কিছু দেখবলে পাওয়া যায় সাংস্কৃতিক অনুষ্ঠান পরিবেশন করা হয়, আর বিভিন্ন দল স্কাউট গাইড এন সি সির যখন লোক আছে অংশগ্রহণ করে, বিদ্যালয় মহাবিদ্যালয় ছাত্রছাত্রী অংশগ্রহণ করে পেরেডত। কিন্তু এইবার এই পরিবেশ নহব, করোনা মহামারীর কারণে এবার অনুষ্ঠিতভাবে স্বাধীনতা দিবস পালন করার কারণে যোজা চলাইছে দরং জেলা প্রশাসনে। করোনা মহামারীর মাজতে দেশজুড়ি উদযাপিত হব স্বাধীনতা দিবস। ধেমাজিত প্রথমবার বাবে স্বাধীনতা দিবসের পতাকা উত্তোলন চলিত শিশু আর বৃদ্ধ লোকের উপস্থিতি অবিহনে উদযাপন করা হব। স্বাধীনতা দিবসত অংশ লওয়া লোকসকলে সামাজিক দূরত্ব পালন করে মাস্ক মুখত লগাই স্যানিটাইজার ব্যবহার করবে। স্বাধীনতা দিবসত করোনা যোদ্ধা হিসাবে আরক্ষী আর স্বাস্থ্য বিভাগক আদরণি জানাব ধেমাজি প্রশাসনে। স্বাধীনতা দিবসের বাবে নিরাপত্তা ব্যবস্থা কটকটিয়া করে তুলিছে ধেমাজি আরক্ষী। এবার স্বাধীনতার দিনের যে আমার ড্রিল আর পেরেড আর বাকি লগতে নিরাপত্তা ব্যবস্থা আমি গ্রহণ করেছো, ধুনিয়াকে চলি আছে। আমার গোটে ইয়াত পার্টি নাকা পার্টি কোভিডের কারণে সাধারণত যে থাকি আছে, তো সে পার্টি তো চলি থাকিব। আর লগতে বিশেষ ব্যবস্থা এটা লওয়া হয়েছে যে প্রত্যেক ভিডিপি এবার আমি বিশেষভাবে তাক এটা ডিউটি দিছো, যাত প্রত্যেক এরিয়া ডিভাইড করা হয়েছে। আমার জিও সকল তাতে পেট্রোলিং দি আছে, ইয়াত আমি কোনো ধরনের তেনেকুৱা বেয়া হব বলে আশা করা নাই, তেনেকুৱা ইনপুট নাই, তথাপি আশা করো এবার কোভিডের কারণে কিবা বিশেষ ইয়াত হেৰি আছে, ব্যবস্থা লওয়া হয়েছে যে প্রত্যেক মানুষ মাস্ক আর স্যানিটাইজার যিজন আমার লগত প্যারেড করিব বা বাইরের মানুষ আহিব ইয়ার কারণে করা হয়েছে। তারপর লগত যত গভর্নমেন্টের পর যত নির্দেশাবলী যত আছে স্কুলের পর বাচ্চা বেলা ইয়াত আনফর্চুনেটলি এবার অংশগ্রহণ নারিব করিব। আর করোনার সমান্তরভাবে 15 আগস্টর সষ্টম হয়েছে হোজাই জেলা আরক্ষীর প্রশাসনও। স্বাধীনতা দিবসত হোজাই জেলার কোনো ধরনের যাতে কুটাঘাতমূলক ঘটনা সংঘটিত নহয় তার আরক্ষী দিনে নিশায় চলাইছে তালাচী অভিযান। আর ইফালে মিয়ানমার আর কার্বি আংলং সংযোগী 54 নম্বর রাষ্ট্রীয় ঘাইপথরে হোজাই জেলার কোনো কুটাঘাতকারী যাতে প্রবেশ করব নয় তার সষ্টম হয়ে পড়ছে আরক্ষী। উদালি আরক্ষী থানার ভারপ্রাপ্ত বিষয়া বদন বরার নেতৃত্ব রাষ্ট্রীয় ঘাইপথত কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলার লগতে বাহনবর চলওয়া হয়েছে তালাচী অভিযান। আগুয়াইছো এই সন্দর্ভত প্রণব শইকীয়ার প্রতিবেদন। 15 আগস্টক ইতিমধ্যে তৎপর হয়ে পড়ছে হোজাই জেলা প্রশাসন, আর ইতিমধ্যে মই উপস্থিত আছো হোজাই 54 নং রাষ্ট্রীয় ঘাইপথ। আর এই ঘাইপথে ইতিমধ্যে মিয়ানমার লোক সংযোগ হয়ে আছে, সমান্তরালভাবে কার্বি আংলংলৈকে এই পথরে অহা যাওয়া করা হয়। সেই ফলস্বরূপে ইতিমধ্যে ইয়াত উদালি আরক্ষী ইতিমধ্যে এই পথত 54 নং রাষ্ট্রীয় ঘাইপথর ইতিমধ্যে তালাচী অভিযান চলাই আছে, আর সকল 15 আগস্টর প্রতি লক্ষ্য রাখি এনেদরে কটকটিয়া নিরাপত্তা বেষ্টনি গড়ে তুলছে। আর সমগ্র পরিবেশ নিউজ18 দর্শকসকলক আমি দেখাই আছো, এই হচ্ছে 54 নং রাষ্ট্রীয় ঘাইপথ। আর 54 নং রাষ্ট্রীয় ঘাইপথে যে যিকেইখন সরু বাহন হয়ে আছে সকল বাহন এনেদরে রাজপথে রখায় আরক্ষী কটকটিয়া নিরাপত্তা গড়ি তুলে তালাচী অভিযান চলাই আছে। আর ইতিমধ্যে আরক্ষী সকল যেধরনের তালাচী চলাই আছে সকল দৃশ্য আমি দেখাই আছো, আরক্ষী আছে, আরক্ষীর লগত আমি কথা পাতি যত্ন করিম যেহেতু সম্ভবত 15 আগস্ট। আর 15 আগস্টর প্রতি লক্ষ্য রাখি ইতিমধ্যে আরক্ষীয়ে যে ধরনের কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তুলিছে 54 নং রাষ্ট্রীয় ঘাইপথত, আর সকল ধরনের ইয়াত আরক্ষী কটকটিয়া নিরাপত্তা বেষ্টনীর মাজত তালাচী অভিযান চলছে। মই আপনার ওসরলে আছো, দেখা গেছে কোভিডর সমান্তরালভাবে আপনাদের এটা 15 আগস্টক লোক
সষ্টম হয়ে আছে সকল তালাচি অভিযান চলে আছে কি কব আগন্তুক যে 15 আগস্ট আমাৰ আহি আছে ইয়াত যাতে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা নহয় আৰু সেই যিহেতু আমাৰ ওদালি আৰক্ষী চকী আনাৰ স্পৰ্শাকাতৰ জেগা ইয়াত আমি সকলোৱে 24 ঘণ্টাই যেনেকৈ বা সমানে উদ্ঘাটন কৰ্তৃপক্ষ আদেশ ক্ৰমে আমি সম্পূৰ্ণৰূপে সকলো গাড়ী নাকা চেকিং লগাই পেলাই চেক কৰি আছোঁ এই 54 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মেনমাৰ আৰু কাৰ্বি আংলঙৰ সংযোগ হৈ আছে এইটো ইয়েছ এই ৰাস্তাদি সকলোফালে যোগাযোগ চলে সেয়েহে ইয়াত যাতে কোনো ধৰণৰ দুষ্কৃতিকাৰী ঘটনা ঘটাব নোৱাৰে তাৰ উদ্দেশ্যেৰে আমি সকলো গাড়ী সমানে চেকিং কৰি আছোঁ মানে কোনো কোটাঘাত গাড়ী যাতে হোজাই জিলাত প্ৰৱেশ কৰিব নোৱাৰে ইয়াত ইয়াৰ উদ্দেশ্যে আমি যাতে হোজাই জিলাত প্ৰৱেশ কৰি তেওঁলোকে কোনো ধৰণৰ আমাৰ ইয়াত কোটাঘাত কৰিব নোৱাৰে উদ্দেশ্য হ'ল আমাৰ উদ্ঘাটন কৰ্তৃপক্ষৰ আদেশ মতে সকলো বাহন চেক কৰি আছোঁ সকলো বাহন চেক কৰি আছোঁ নিশ্চয় ইতিমধ্যে উদালি আৰক্ষী আমাৰ আগত প্ৰকাশ কৰিছে আৰু আমি সেই দৃশ্য পুনৰ দেখুৱাই আছোঁ এনেদৰে 54 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সকলো বাহন ৰখোৱাই আৰক্ষীয়ে পটপটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত তালাচী অভিযান চলাই আছে আৰক্ষীয়ে দৃশ্য আমি নিৰ্বাচন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই আছোঁ এয়া হৈছে 54 নং ৰাষ্ট্ৰীয় ঘাইপথ 54 নং ৰাষ্ট্ৰীয় ইয়াৰ পৰা মেনমাৰ আৰু কাৰ্বি আংলঙলৈ সংযোগ হৈ আছে আৰু এই পথৰে যাতে কোনো ধৰণৰ কোটাঘাতকাৰী হোজাই জিলাত প্ৰৱেশ কৰিব নোৱাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি আৰু আমি দেখুৱালোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে স্বাধীনতা দিৱস উদযাপনৰ প্ৰস্তুতি লগতে নিৰাপত্তা বেষ্টনীৰ ওপৰত এনেদৰে দেখা গৈছে ব্যৱস্থা গ্ৰহণ কৰা হৈছে পৰৱৰ্তী খবৰলৈ আগবাঢ়িছোঁ খবৰ এবাৰ শেহতীয়া বান পৰিস্থিতিৰ ৰঙীয়া সমষ্টিৰ বিহাপাৰাত এমাহে অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি বানৰ মাজতে আবদ্ধ গাঁওখনৰ কেইবা শতাধিক পৰিয়াল অঞ্চলটোৰ মূল পথৰ ওপৰত একঁকাল পানী কলৰ ভূৰ অথবা থাৰ্মকলৰ ভূৰ সদৃশ বাহনেৰে হাতৰ মুঠি জীৱন লৈ যাতায়াত বানাক্ৰান্ত পুথিমাৰী নৈ পলয়নকাৰী বানত কেইবা শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ বিনষ্ট হৈছে বানত কংপকাই থকা দৰিদ্ৰ পৰিয়াল এতিয়া গৃহহাৰা হৈ পৰিছে পানীৰ ওপৰতে জীৱ জন্তুৰ লগত সহাৱস্থান কৰিছে বানাক্ৰান্তই এসাঁজ আহাৰৰ বাবে হাহাকাৰ লাগিছে বানাক্ৰান্ত ৰাইজৰ বানত নষ্ট হৈছে হাজাৰ হাজাৰ বিঘা মাটিৰ খেতি উল্লেখ কৰিব পাৰি যে এমাহ পূৰ্বে ৰঙিয়াৰ বগৰীবাৰীত পুথিমাৰী নৈ মথাউৰি ছিঙি প্লাৱিত কৰিছিল ৰঙিয়াৰ শতাধিক গাঁও তাৰ পিছৰে পৰা জলমগ্ন হৈ আছে বিহাপাৰা অঞ্চল হয় মই আছোঁ ৰঙীয়া সমষ্টিৰ অন্তৰ্গত বিহাপাৰা অঞ্চলত যোৱা এমাহে পানীত ককবকাই আছে বিহাপাৰা অঞ্চলৰ গঞা ৰাইজে যাতায়াতৰ বাবে পথসমূহ বন্ধ হৈ পৰিছে ক'ৰবাত যদি একঁকাল পানী অথবা ক'ৰবাত ডিঙিলৈকে পানী বিপদসংকুল যাতায়াত কৰিছে গঞা ৰাইজে পৰ্যাপ্ত পৰিমাণৰ সাহাৰ্য আগনবঢ়োৱাৰ অভিযোগ উত্থাপন হৈছে গৃহ মাটি সকলো হেৰুৱাই পেলাইছে বানত আমাৰ লগত ইয়াত বানাক্ৰান্ত যুৱক আছে তেখেতসকলৰ পৰা জানিবলৈ বিচাৰিম কেনেকুৱা সমস্যা হৈছে চাওক আজি এমাহজোৰা এই পুথিমাৰী নৈৰ মথাউৰি ছিঙাৰ ফলত বিয়াপাৰা চেনিমাৰা খণ্ডিগড় এই অঞ্চল সম্পূৰ্ণ বানত প্লাৱিত হৈছে ইয়াৰ মানুহৰ জীৱনৰ সম্পত্তি নিৰাপত্তা নেহুৱা হৈ গৈছে এন আৰ চিৰ কাগজৰ পৰা জন্মৰ প্ৰমাণ পত্ৰৰ পৰা বিদ্যালয়ৰ প্ৰমাণ পত্ৰৰ পৰা সম্পূৰ্ণখিনি বানত উটি গৈছে মানুহ যে যাতায়াত কৰিব তেনেকুৱা ধৰণৰ কোনো বাট পথ নাই অকল পানীয়ে পানী চাৰিওপিনে পানী খোৱা লোৱাৰ কাৰণে মানুহ আহৰি নাই জাগা নাই কেনেকুৱা জেগাত বনাব সেই বনোৱা জেগাখিনি নাই মানুহ আশ্ৰয় শিবিৰ হিচাপে বৰ্তমান স্কুল মাদ্ৰাছা এইবিলাকত গৈ তাতে আছে কিন্তু দুৰ্ভাগ্যজনক কথা হৈছে যে প্ৰশাসনৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ বান সাহাৰ্য এতিয়ালৈকে ৰাইজে পোৱা নাই মাত্ৰ এদিন বান সাহাৰ্য পাইছিল তাৰ পিছলৈকে এতিয়ালৈকে বান সাহাৰ্য আমি দেখা পোৱা নাই মহেশ্বৰ বসুমতাৰী বিভিন্ন সময়ত ফুলজাৰি মাৰি কথা কয় তেখেতে 17 বছৰৰ বিপিএফৰ অধীনত যি শাসন কৰিলে এক্স ইয়াম গৰেশ্বৰ সমষ্টি মহেশ্বৰ বসুমতাৰী তেখেতে বিজ্ঞানসন্মতভাৱে মাথাউৰিটো নিৰ্মাণ নকৰাৰ ফলত আজি এই বৃহত্তৰ অঞ্চল মানুহ পানীত ডুব গৈছে লগতে ভৱেশ কলিতা যিহেতু তেখেতেও অসমৰ মন্ত্ৰী তেখেতক আহ্বান জনাইছোঁ এই অঞ্চল আপুনি সৰজমিন তদন্ত কৰক দিলীপ শইকীয়া ডাঙৰীয়া এম পি মঙলদেৱ সমষ্টি তেখেতকো আহ্বান জনাইছোঁ আপুনিও আহক আহি এই অঞ্চল পৰিদৰ্শন কৰি ইয়াৰে ৰাইজক উপযুক্ত পৰিমাণে খা সাহাৰ্য দিয়ক হয় লগতে চাৰিওফালে পানী সাগৰ সদৃশ পৰিৱেশ কিন্তু পানী খাবলৈ এটপি বিশুদ্ধ খোৱা পানী লয় খোৱা পানী নাই যাৰ বাবে হাহাকাৰ কৰিছে শিশুসকলে ইয়াত এটপি বিশুদ্ধ খোৱা পানী যোগান ধৰা নাই চৰকাৰৰ ফালৰ পৰা প্ৰশাসনৰ ফালৰ পৰা আৰু এই ৰাইজৰ অভিযোগ উত্থাপন কৰিছে যি ঠাইত মথাউৰিটো ছিঙিছিল আৰু সেই ঠাইত কেইবাবাৰো মথাউৰি ছিঙা হৈছিল আৰু ঠিকাদাৰসকলৰ কাৰণে সেয়া হৈছে শিৰতি গাই বছৰে বছৰে মেৰামতি কৰে মথাউৰি তাৰপিছতে কোটি কোটি টকা আত্মসাত কৰে কিন্তু তাৰপিছত বাৰিষাৰ সময়ত মথাউৰিটো ছিঙি লৈ যোৱাৰ অভিযোগ উত্থাপন কৰিছে গঞা ৰাইজে আমাৰ লগত আন এগৰাকী বানাক্ৰান্ত যুৱক আছে তেখেতৰ পৰা জানিবলৈ বিচাৰিম কেনেকুৱা ধৰণে যাতায়াত কৰিছে তোমালোকে চাওক আমি মানে যাতায়াত কৰাৰ যথেষ্টখিনি অসুবিধা হৈছে কাৰণ ৰাস্তা ঘাট চব ভাঙি গৈছে মানুহ
গোটেই এনেকুৱা অসুবিধা থৈছে যে তেখেতৰ যদি কোনো অসুবিধা আহে, এটা যদি ডেলিভাৰী কৰিব লগা হ'লে তেখেতৰ তেনেধৰণৰ সুবিধা নাই। বিকৃত খোৱা পানীৰো ব্যৱস্থা নাই, মেডিকেলৰো ব্যৱস্থা নাই, খাদ্য সামগ্ৰী তেখেতৰ যথেষ্ট অসুবিধা আছে। তেখেতে যে কিনি আনি খাব সেইটো মানে তেখেতৰ কাৰণে সুবিধা নাই। আজি এই ৰাস্তা ঘাট ভঙাৰ ফলত তেখেতে ঘৰতে থাকিব লগা হৈছে। হয়, যিসকল বানপ্ৰান্ত ৰাইজ আছে ইয়াত সহস্ৰাধিক পৰিয়াল, সেইসকলে আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰি আছে। কোনোবাই যদি তিৰপালেৰে এটা ঘৰ সাজি লৈছে ওখ স্থানত, আন কোনোবাই আকৌ বিদ্যালয় বা সংঘত এনেদৰে আশ্ৰয় লৈ আছে বানাক্ৰান্ত ৰাইজসকলে। আৰু সেইসকলত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। বিশুদ্ধ খোৱা পানী হওক, খোৱা লোৱাৰ ক্ষেত্ৰত বা শিশুসকলক খাদ্য যোগান নধৰাৰ অভিযোগ উত্থাপন হৈছে। বহু ধৰণৰ ক্ষেত্ৰতো যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে, কিয়নো এই বহু ধৰণসকলক কোনো ধৰণৰ খাদ্য যোগান ধৰা হোৱা নাই। বহু ধৰণৰ ইতিমধ্যে মৃত্যু হোৱা বুলি ৰাইজে জানিবলৈ দিছে। ঊনৈছশ একান্ন চনৰ পূৰ্বে অসমত বসবাস কৰা খিলঞ্জীয়া জনজাতি তথা অসমৰ ভূখণ্ডত বাস কৰা ভাৰতীয় নাগৰিকেই হ'ব অসমীয়া। ছয় নম্বৰ দফা কাৰ্যকৰী কমিটীৰ প্ৰতিবেদনত উল্লেখ অসমীয়াৰ সংজ্ঞা। অসমীয়াৰ সংজ্ঞা নিৰ্ধাৰণ সম্পৰ্কে আছুৱে ৰাজহুৱা কৰা ছয় নম্বৰ দফা ৰূপায়ণ কমিটীৰ প্ৰস্তাৱনা মতে ঊনৈছশ একাৱন্ন চন বা তাৰ পূৰ্বে অসমত বসবাস কৰা অসমীয়া সম্প্ৰদায়, ঊনৈছশ একাৱন্ন চন বা তাৰ পূৰ্বে অসমত বসবাস কৰা যিকোনো জনজাতীয় সম্প্ৰদায়, ঊনৈছশ একাৱন্ন চন বা তাৰ পূৰ্বে অসমত বসবাস কৰা আন যিকোনো খিলঞ্জীয়া সম্প্ৰদায়, ঊনৈছশ একাৱন্ন চন বা তাৰ পূৰ্বে অসমৰ ভূখণ্ডত বসবাস কৰা সকলো ভাৰতীয় নাগৰিক আৰু এই আটাইসকল লোকৰ সতি সন্ততি। এই প্ৰতিবেদন দাখিল কৰি এসপ্তাহ পিছৰ পৰা পৰামৰ্শ কাৰ্যকৰী কৰাৰ প্ৰতিশ্ৰুতি দিছিল কেন্দ্ৰীয় চৰকাৰে। কিন্তু পাঁচ মাহ উকলি যোৱাৰ পিছতো কাৰ্যকৰীকৰণৰ ব্যৱস্থা নোলোৱাত আছুৱে ৰাজহুৱা কৰিলে কমিটীৰ প্ৰতিবেদন। এই প্ৰতিবেদন এতিয়া কাৰ হাতত আছে সেয়াও অস্পষ্ট বুলি সংবাদমেলত মন্তব্য কৰিলে আছুৱে। খিলঞ্জীয়া জনজাতি যিসকল একাৱন্ন চনৰ আগত, অৰ্থাৎ প্ৰথম ক'লো খিলঞ্জীয়া অসমীয়া যিসকল একাৱন্ন চনৰ আগত, খিলঞ্জীয়া জনজাতি যিসকল অসম একাৱন্ন চনৰ আগত, আন আন খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ যিসকল একাৱন্ন চনৰ আগত অহা, আৰু যিসকল ভাৰতীয় নাগৰিক একাৱন্ন চনৰ আগত আছে তেওঁলোক আৰু তেওঁলোকৰ সতি সন্ততিসহ এই ডেফিনেশ্যন অতি স্পষ্ট আৰু স্বচ্ছ। আৰু সেইকাৰণে ইয়াত কোৱা হৈছে, ইয়াৰ লাষ্টত এটা লাইন দিয়া আছে যে ইয়াৰ পিছত এই প্ৰতিবেদনত যিমান কথা পতা যাব এইটো ডেফিনেশ্যন মতেই হ'ব। অসমীয়া মানুহ বুলি কোৱা গোটেই ডেফিনেশ্যনটো এইটোৱেই। আছুৱে ৰাজহুৱা কৰা ছয় নম্বৰ ৰূপায়ণ কমিটীৰ প্ৰতিবেদনত কি আছে? আছুৱে প্ৰকাশ কৰিলে দফাই দফাই অসমৰ সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক সকলোবোৰ দিশৰ সুৰক্ষাৰ বাবে কমিটী আগবঢ়োৱা কেতবোৰ পৰামৰ্শৱলী। চৰকাৰী খণ্ড চাকৰি 100% সংৰক্ষণৰ পৰামৰ্শ আছুৰ কমিটীয়ে দিছে 80% সংৰক্ষণৰ পৰামৰ্শ। সংসদ, বিধানসভা, নিগম নিকায়ত 80% আসন সংৰক্ষণৰ পৰামৰ্শ কমিটীৰ আছুৱে বিচাৰিছিল 100%। অতি কম সময়ত সীমান্ত চিল কৰা পৰামৰ্শ, অসমত 71 পিছত অহা বিদেশী চিনাক্ত কৰি বহিষ্কাৰ কৰাৰ পৰামৰ্শ, অসমক ইনাৰ লাইন পাৰ্মিট প্ৰদানৰ পৰামৰ্শ, খিলঞ্জীয়া মানুহৰ মাটিৰ অধিকাৰ খিলঞ্জীয়াৰ হাতত ৰখাৰ পৰামৰ্শ, খিলঞ্জীয়া মানুহৰ হাতত মাটি বিক্ৰী কৰিব পাৰিব, কোনো মাটি সলনি হ'ব নোৱাৰিব, কৃষিভূমি কৃষিৰূপে থাকিব লাগিব, ট্ৰাইবেল বেল্ট অনুসৰি ৰাজ্যচক্ৰ গঠনৰ পৰামৰ্শ, অসমত উচ্চ সদন গঠনৰ পৰামৰ্শ, চাৰিটা ভাষাত অসমৰ শিক্ষাৰ্থীয়ে পাঠদান পোৱাৰ সুবিধা, মন্দিৰ সত্ৰ সংৰক্ষণ ৰক্ষণাবেক্ষণ উন্নয়ন, স্ব অঞ্চলত জৰীপ আৰু বেদখলকাৰী উচ্ছেদত কঠোৰ, প্ৰতিবেদনৰ পৰামৰ্শসমূহ সাংবিধানিক সংশোধন আকাৰে প্ৰকাশ। চাকৰি সম্পৰ্কীয় পৰামৰ্শ আগবঢ়োৱা হৈছে। তাত কমিটিৰ মতে ৰাজ্য চৰকাৰৰ চাকৰিৰ কাৰণে 80% আসন সংৰক্ষণ, ব্যক্তিগত খণ্ডৰ 70%। আমি ছাত্ৰ সন্থাই আমি পৰামৰ্শ আগবঢ়াইছোঁ যে সকলো চৰকাৰী খণ্ডৰ চাকৰি, ৰাজ্য চৰকাৰৰ চাকৰি, ৰাজ্য চৰকাৰৰ অধীনৰ পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং যিবোৰ আছে, যিবোৰ ব্যক্তিগত খণ্ডৰ চাকৰি আছে, সকলোতে 100% আসন সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে। এই পৰামৰ্শ বা এই ৰিকমেণ্ডেশ্যন আমি আগবঢ়াইছোঁ। অসমৰ মানুহে অসমীয়া মানুহে, কেৱল মাত্ৰ অসমীয়া মানুহৰ ওচৰত মাটি কিনা বেচাৰ অধিকাৰ যাতে সুৰক্ষিত হৈ থাকে, তাৰ লগে লগে কৃষিভূমি যাতে কোনো কাৰণতে অকৃষিভূমিলৈ পৰিৱৰ্তন কৰিব নোৱাৰে বা ঔদ্যোগিক খণ্ডলৈ যাতে কোনো কাৰণত পৰিৱৰ্তন কৰিব নোৱাৰে তাৰ ব্যৱস্থাৱলীৰ কথা 8.6.4 যিটো আছে টাৰ্মছ অফ ৰেফাৰেন্স মতে, বা আমি যিটো দফা আমি ৰেকমেণ্ডেশ্যন ঠিক কৰিছোঁ তাত এইটো নিৰ্ধাৰণ কৰা হৈছে। তাৰ লগে লগে মাটিৰ পট্টাৰ ব্যৱস্থা, যিসকল অসমীয়া মানুহে কেইবা দশক ধৰি কোনো নথিহীনভাৱে তেওঁলোকে বিভিন্ন মাটি তেওঁলোকে অধিগ্ৰহণ কৰি আছে, তেওঁলোকে আছে কেইবা দশক ধৰি আছে, সেই নথিহীন অসমীয়া
ফাইলতে আবদ্ধ ছয় নম্বৰ দফা কাৰ্যকৰী কমিটীৰ প্ৰতিবেদন অহাৰ প্ৰতিপন্ন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ প্ৰতিশ্ৰুতি। পাঁচ মাহে ছয় নম্বৰ দফা কাৰ্যকৰী নকৰাৰ বাবে গৰজি উঠিল আছো। প্ৰতিবেদন দাখিলৰ এসপ্তাহ পিছৰে পৰা পৰামৰ্শ কাৰ্যকৰী কৰাৰ প্ৰতিশ্ৰুতি দিছিল কেন্দ্ৰীয় চৰকাৰে, কিন্তু কেন্দ্ৰীয় চৰকাৰৰ উদাসীনতাত ক্ষোভিত আছোৱে সংবাদমেলযোগে ৰাজহুৱা কৰিলে কমিটীৰ প্ৰতিবেদন। পঁচিছ ফেব্ৰুৱাৰীত ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাতত দাখিল হৈছিল অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰীকৰণ কমিটীয়ে প্ৰস্তুত কৰা প্ৰতিবেদন। প্ৰতিবেদন দাখিলৰ পাঁচ মাহ অতিক্ৰম হ'ল, কিন্তু কমিটীয়ে দাখিল কৰা প্ৰতিবেদন মুখ্যমন্ত্ৰীৰ হাততে আছেনে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ হাতত আছে তাক লৈ প্ৰশ্ন সদৌ অসম ছাত্ৰ সন্থাৰ। প্ৰতিবেদন দাখিলৰ এসপ্তাহ পাছৰ পৰা পৰামৰ্শ কাৰ্যকৰীকৰণৰ প্ৰতিশ্ৰুতি দিছিল, কিন্তু ৰহস্যজনকভাৱে প্ৰতিবেদন দাখিলৰ পাঁচ মাহ পাছতো পৰামৰ্শ কাৰ্যকৰী নকৰিলে কেন্দ্ৰীয় চৰকাৰে, যাক লৈ অসমবাসীৰ সন্মুখত গোপন প্ৰতিবেদনৰ সকলো তথ্য ৰাজহুৱা কৰিলে। চুক্তিৰ কাৰ্যকৰীকৰণত সদস্যৰূপে থকা কমিটীখনৰ সংগঠনটোৰ দাবী, কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিবেদন কাৰ্যকৰণ কৰাৰ কোনো সদিচ্ছা নাই, যাৰ বাবে কমিটীৰ সদস্য সচিব সত্যেন্দ্ৰ গাৰ্গে প্ৰতিবেদনত এতিয়াও স্বাক্ষৰ কৰা নাই। আৰু কমিটীয়ে ৰিপৰ্ট দিয়াৰ পিছত কমিটী কিন্তু মনে মনে আছে, আজি পাঁচ মাহ আমি মনে মনে আছো, অসমৰ ৰাইজৰ জনাৰ অধিকাৰ আছে যে অসমৰ খিলঞ্জীয়া মানুহৰ সাংবিধানিক ৰক্ষা কবচ কি, আমাৰ সুৰক্ষাৰ ব্যৱস্থাটো সম্পৰ্কত উচ্চস্তৰীয় কমিটীয়ে কি ক'লে জনাৰ অধিকাৰ আছে। আমি ভাবিছিলোঁ এখন গভৰ্মেণ্টে চৰকাৰে এখন কাৰ্য এখন ৰাজহুৱা কৰিব, আমি ভাবিছিলোঁ যে চৰকাৰে যিটো কৈছে পালি কাৰ্যকৰী কৰিম, দাড়ি কমা সহ কাৰ্যকৰী কৰিম বুলি কৈছিল, আমি ভাবিছিলোঁ কাৰ্যকৰী কৰি দেখুৱাব, যিহেতু দাড়ি কমা সহ কাৰ্যকৰী কৰা নাই আনকি ৰাজহুৱাও কৰা নাই, পাঁচ মাহ পিছত ৰাইজে আমাক সুধিছে নহয় যে সদৌ অসম ছাত্ৰ সন্থা চুক্তি স্বাক্ষৰকাৰী আপোনালোকেনো কি পৰামৰ্শ দিছে কওকচোন। গতিকে ৰাইজৰ এই কমিটীৰ পৰামৰ্শবোৰ জনাৰ অধিকাৰ আছে। আৰু আছুৱে সংবাদমেলৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ, প্ৰতিবেদনৰ সকলো বিষয় পৰীক্ষা নিৰীক্ষা কৰা হৈছে বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে খিলঞ্জীয়া সাংবিধানিক ৰক্ষা কবচ দিবলৈ বিজেপি চৰকাৰ দায়বদ্ধ আৰু প্ৰতিশ্ৰুতিবদ্ধ। ক্লাছ ছিক্স ছয় নং দফা কাৰ্যকৰী ৰূপ দিয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ পৰ্যায়ত সমিতি গঠন কৰা হৈছে, অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলক লৈ মহামান্য অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিখন কমিটিত সদৌ অসম ছাত্ৰ সন্থাও আছে আৰু তেখেতসকলে গোটেই বিষয়টো অসমৰ ৰাইজৰ লগত আলাপ আলোচনা কৰি যি প্ৰতিবেদন আমাৰ হাতত অৰ্পণ কৰিলে সেই প্ৰতিবেদন আমি কাৰ্যকৰী ৰূপ দিয়াৰ বাবে ইতিমধ্যে আমি গোটেই বিষয়বিলাক পৰীক্ষা নিৰীক্ষা কৰিছোঁ আৰু এই প্ৰতিবেদন দাখিল কৰা কেৱল পাঁচ মাহ হৈছে আৰু এই সময়ছোৱাৰ ভিতৰত আপোনালোকে দেখিছে তেখেতসকলে ফেব্ৰুৱাৰীত প্ৰতিবেদন দাখিল কৰিছিল, তাৰ পৰৱৰ্তী সময়ত সমগ্ৰ বিশ্বৰ লগতে অসমৰ ৰাইজেও কৰোনা ভাইৰাছৰ বিৰুদ্ধে কেনেধৰণে যুঁজ দিব লগা হৈছে, গতিকে এই মুহূৰ্তত অসমৰ লগতে বিশ্বৰ মানৱ সমাজে নিজক সুৰক্ষিত কৰি ৰাখিবৰ বাবে দিনে নিশাই কোভিড-19 বিৰুদ্ধে যুঁজ দিছে, গতিকে সেইবাবে মই ভাবোঁ যে এই কথাটো কোনোবাই ভাবি লোৱা উচিত নহয়, ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰে বিষয়টো গুৰুত্ব দিয়ে নাই। আমি যেনেধৰণে অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ খিলঞ্জীয়া ৰাইজৰ বাবে সাংবিধানিক ৰক্ষা কবচ, সেই ৰক্ষা কবচ আমি দিম, আমি দায়বদ্ধ প্ৰতিজ্ঞাবদ্ধ, গতিকে এই ক্ষেত্ৰত কোনোৱে সন্দেহ কৰিব নালাগে। আৰু আছু কেইবাৰ সমালোচনা কৰিলে পীযুষ হাজৰিকায়ো আছুৰ নেতৃত্বত গঠন হ'বলগীয়া ৰাজনৈতিক দল অতি নিশকটীয়া হ'ব বুলি মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে। আছুৰ দলে বিজেপিৰ সৈতে যুঁজিব নোৱাৰে বুলিও কয় পীযুষ হাজৰিকাই। মঙলবাৰে জাগীৰোডত অনুষ্ঠিত হোৱা বিজেপিৰ যোগদান কাৰ্যসূচীত উপস্থিত থাকি এই মন্তব্য কৰে জাগীৰোডৰ বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাই। আহি বিজেপি দলত যোগদান কৰা ব্যক্তিৰ ধুম উঠিছে, তেখেতলোকক মই আদৰণি জনাইছোঁ। গতিকে এই যে আছুৰ নেতৃত্বত যি দল হ'ব তেওঁলোক অতি নিশকটীয়া হ'ব, আমাৰ দলৰ লগত কোনো পৰ্যায়ে তেওঁলোকে যুঁজিব নোৱাৰে। মানে সত্তৰটা মানুহ আছে, এই সত্তৰটা সংগঠন সত্তৰটা মানুহ, মইতো এই সংগঠনবিলাক জানো অলপ, সত্তৰটা নহ'ব, ডেৰশ হ'ব, তাতকৈ নহয়, এনেকুৱা বহুত সংগঠন আছে, দুটা তিনিটা মানুহেই তাতে ইনভল্ভ। এই সত্তৰটা সংগঠনক আমি ভয়ো নাখাওঁ,
বিজেপি দলের শক্তিশালী আপনাদের দেখিছিলেন যেটা কা আন্দোলন হয়েছিল কা আন্দোলন মূল ঘরটিও কেজনমান রহার পর ব্যক্তি আহি পাথর মারিছে সেই তার দশ দিন পছত জাগিরোডত এক লাখ মানুষ মিটিং করছো এই অঞ্চলেতো আছে জাগিরোড মরিগাঁও রহা এই অঞ্চলেতো আসলে তারপর আপনাদের দেখছে তার আগত নলবাৰীত দেখিছিল তারপর আপনাদের কত কত ধেমাজিত দেখিলে বিশ্বনাথ চাৰিআলিত দেখিলে ডিব্ৰুগড়ত দেখিলে বোকাখাজত দেখিলে গতি এই দলবিলাকে আমার লগত নোৱাৰে আমি রাইজর কারণে কাম করছো দুখিয়া মানুষের কারণে কাম করছো নরেন্দ্র মোদী ডাঙরিয়ার প্রতি রাইজর আস্থা আছে সর্বানন্দ সোণোৱাল ডাঙরিয়া হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার প্রতি রাইজর। পরবর্তী খবর, বাক্সার বেদবাড়ির পহুমারা নৈর উপর আজিও সম্পূর্ণ হয়ে নুঠিল পকী দলং। নাওয়ে হয়েছে অঞ্চলটির যাতায়াতের একমাত্র মাধ্যম। বাক্সা জেলার সদর মুসলপুরের শালমারি মহকুমা সংযোগী এটা গুরুত্বপূর্ণ পথ। এই পথে জেলার সদর মুসলপুরের দুমুনি হয়ে কদমতল রূপহি হয়ে শালবাড়ি যাব পারে। প্রতিদিনে এই পথে পাঁচ শতাধিক লোকে অহা যাওয়া করে, কিন্তু এই পথচোয়ার বেদবাড়ীত পহুমারা নৈর উপর পকী দলং আজিলেকে নির্মাণ নহল। কেবা কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করবল পকী দলংখনের নির্মাণ কার্য অতি লেহেমিয়া হয়ে থাকাত অঞ্চলটির রাইজে নাওয়ে যাতায়াত অব্যাহত রাখিছে। আনহাতে প্রতি বছরে নৈখন পার হওয়ার বাবে রাইজে নির্মাণ করা বাঁহর দলংখনও নৈর কোবাল কোটে উটুয়াই ল যায়, আর যাওয়া বছর কাঠর দলংখনও নৈয়ে উটুয়াই ল যায়। আনহাতে এইবার বানপানীর কবলত পড়া বেদবাড়ির খাতর বাঁহর দলংখন নৈর সুতে উটুয়াই ল যায়, যার পরিপ্রেক্ষিত রাইজে যাতায়াতের নামত এতিয়া জিয়াতো ভুগিবল হয়েছে। পাঁচ টাকা দি হলেও বিপদ সংকুল অবস্থায় নাওয়ে পার হবল হয়েছে ভরা পহুমারা নৈ। সেয়ে লেহেমিয়া গতিরে নির্মীয়মান পকী দলংর কাম তীব্র গতিরে সমাপন করে এই গুরুত্বপূর্ণ পথচোয়া সুচল রূপ প্রদান করবলে বিভাগীয় কর্তৃপক্ষক রাইজে দাবি উত্থাপন করেছে। ইয়াত মানে আমার দলংখন নহার কারণে রাইজর বহুত অসুবিধার সৃষ্টি হয়েছে। মাঝে মাঝে আমি ইয়াত মানে কিবা দিও এই বাঁহর দলং দিও, কিন্তু সেই মানে বারিষা আহিলে উটুয়াই লৈ যায়, যার ফলত আমি নৌকারে পার হব লগা হয়েছে। আর রাইজে মানে নৌকাত মানে পার হয়ে কিছু মানে নিজের টাকা ভরিবলগা হয়েছে।